हेलो दोस्तों, स्वागत मोर चेनेल लो। आज एक तमाम भिडिओ हम लोग गई आज एक सालिया ब्लग हम लोग गई आज आज अपना देखा गई आसो आगर दिन जैसे टिवि ना जैसे मानु कणर दूरदर्शन व्यवस्था समाज में विशेषक अहर ना जी पर्दार व्यवस्थार जरिए मानु सिनेमा अथवा थिएटर जिये नक्सेट्रा एक्सेट्रा सभी जनेको चाइसिले तो हे पद्धति आज अपना पुरनदिनिया बस्तुबूर आज अपना खुरा दीबले गई आसो। तो आज आम डायरेक्टली अपना लाम ठाई जो आम चाहिए गई आसो और अपना देखा गई आसो पर्दार सिनेमा तो एन शॉर्ट फिल्म सचा कथा कब मोर एजन बंधु और मोर बंधुसकले मिली एन शॉर्ट फिल्म ऊल्सल और शॉर्ट फिल्म के यूट्यूबो शेयर करिसे ऊर सुबुरिया गाँवर मानुहक लगते सकुके शॉर्ट फिल्म निजर पैसा खरच कर पर्दा देखा प्रयास करिसे। तो आम चाहिए गई आसो तो भल लगे आम बंधु एजने तैने प्रयास करिसे तो आशा करिसो हि आगबाही जक खराय आरो तो हे शॉर्ट फिल्म कि होय एखन होइसे बेदनार आरो एखन होइसे घिना नामर शॉर्ट फिल्म। तो आमी साबोले गय आसो जे तमाम एन्जॉय हबो बहुत दिनर पासर बन्धु बान्धबी लगर ब्रक आजे लग पाम तो पुरा एन्जॉय करिम आरो अलप एन्जॉय करि आसो आरो। तो बंधु बान्धवी आम जी आज शॉर्ट फिल्म चाहो तो शॉर्ट फिल्म डायरेक्टर से मोर बंधु नीलिम और ये शॉर्ट फिल्म डायरेक्शनो ये करिसे और ये यूट्यूब चेनेल आसे और यूट्यूब चेनेल तो आपन सब्सक्राइब कर सको डिटेल्स अपना दी गई है तो अलग कह दिया आज आम फिल्म फिल्म कर चार तीनमा हल तो अपने पा नीलिम एंटरटेनमेंट यूट्यूब चेनेल मोर और आज मैंने आम गाँव मानुखिन मैंने फ्रीके बनामी प्रोजेक्ट देखा आई तो भाई ब्लग एट बन से तार मजते दुटा शो देखा तो आप चाह बाकी नक और बहुत कष्ट कि सकसेस हो पार नजानो कि बहुत भल कम गए इक सपोर्ट कर चेनेल सबसक्राइब कर। तो बंधु बानी यार चेनेल जी है मैं मोर ये भिडिओ लिंक दीम तो चेनेल सबसक्राइब कर और यार भिडिओं आपलोल चाह तो यो बहुत भल कम से भल डायरेक्शन कर बहुत भल एक्टिंग अल इन अल कह भूल नो तो बोलो आम यार आज शॉर्ट फिल्म किसान शॉर्ट देखाम तो तार मजल सोमाय जाऊँ बंधु बान्धवी एट कथा मैं आगते कल आपल आज दिन एने खूब कमे थके जी निजे निजर पैसा खरच कर बनमूल्य शॉर्ट फिल्म देखा प्रोजेक्टर जरिए एने काम बहुत कम देखने पा जाए कि बहुत एक्टा भल प्रयास और ये प्रयास आम सकते सपोर्ट करशा कर आगे जा मानु इक चीनी पाक और इदिन आम गाँव भविष्य हक एदिन आम गाँव नाम तो यार नामे ची हक जनेक आज डिम्पू बुरा नाम जनेक सकुए चीनी पाए तो इको एदिन चीनी पाक तो इक अलग किसान कथा सीम तो कथबूर जरिए আপোনালোকক ইয়াৰ বেকগ্ৰাউণ্ডৰ যিটো ইয়াৰ যিমানখিনি কষ্ট যিমান কষ্টৰ মূল্যত হি আজি এনেকুৱা এটা পৰিস্থিতিত উপস্থিত হৈছে তো সেই সকলোখিনি আপোনালোকক আপোনালোকৰ মুখত দাঙি ধৰিবলৈ গৈ আছো তো বলক আৰু। তো ফ্ৰেণ্ডছ আকৌ লগ পালোঁ ইয়াক আকৌ লগ পাই কিছুমান প্ৰশ্ন লৈ আপোনালোকৰ ওচৰলৈ আহিছোঁ। এই প্ৰথম প্ৰশ্নটো মই ইয়াক সুধিব বিচাৰিছোঁ আজি তুমি ইমান দিনৰ কষ্ট আজি তোমাৰ সাৰ্থক হ'বলৈ গৈ আছে তোমাৰ যিটো সপোন সেই সপোন আজি তোমাৰ সকলোৰে ওচৰত আজি দাঙি ধৰিবলৈ গৈ আছে তো আজি তোমাৰ অনুভৱ কেনেকুৱা? প্ৰথমতে অল ইন ওৱান উইথ বিকাশ দাসৰ চেনেলৰ পৰা আপোনালোকক বিশেষ শুভকামনা আৰু প্ৰথম কথা মই এইটোৱে কওঁ যে আমাৰ এই কিনা ফিল্মখনৰ কৰোঁতে আমি বহুত কষ্ট হৈছে আজিৰ পৰা প্ৰায় তিনিমাহ চাৰিমাহমান আগতে কৰা শ্বুটিংটো তো ফাইনেলি ৰিলিজ কৰিম আজি ছয় ডিচেম্বৰ তাৰিখে দেওবাৰ আমাৰ নামঘৰৰ হলত মানে আপোনাৰ গোটেই গাঁৱৰ ৰাইজক বিনামূলীয়াকৈ দেখাম এটা প্ৰজেক্টৰ জৰিয়তে। তো বিকাশ দাসে বহুত ভাল কাম কৰি আছে চেনেলটো চাব ছাবস্ক্ৰাইব কৰিব আৰু সেইটোৱে আৰু ইমানে। তো আজি তুমি যিখন শ্বৰ্ট ফিল্ম তুমি ইমান কষ্ট কষ্ট কৰি আজি বনালা তো সেই শ্বৰ্ট ফিল্মখন আজি কেনেকৈ তুমি আজি মানুহৰ ওচৰত প্ৰদৰ্শন কৰিবা অলপ আইডিয়া দি দিয়া যাতে অন্য কোনোবা আৰ্টিষ্টেও যাতে সেই তেনেকুৱাখিনি কাম কৰিব পাৰে তো অলপ তেনেকুৱা কাম কৰিবৰ কাৰণে সাহস কৰে তো অলপ
বহুতে ইউটিউবটো নাচায় বিশেষকৈ গাঁৱৰ মানুহখিনিয়ে, গতিকে চোৱাবোৰে চাই নোচোৱাবোৰে চাবলৈ নাপায়, সেইকাৰণে গোটেই গাঁৱৰ মানুহখিনিকে পৰ্দাতে গোটেই মানে প্ৰজেক্টৰ জৰিয়তে গোটেই গাঁৱৰ মানুহখিনি যাতে চাওক সেইটো প্ৰচেষ্টাটো আমি ল'লোঁ মানে সেইটো আৰু কথা। তো ইয়াত যিখিনি তোমাৰ যেনেকৈ ধৰ এক্টৰ এক্টৰ এক্ট্ৰেছ, তো তুমি তেনেকৈ কেনেকৈ ধৰণৰ ব্যৱহাৰ কৰিছা? ফাৰ্ষ্ট টাইম আমি লোকেল আৰ্টিষ্টখিনিয়ে কৰিব বিচাৰোঁ মানে, তাৰপিছত আমি প্ৰফেচনেলবিলাকলৈ ওপৰলৈ যোৱাটো বেলেগ কথা, ফাৰ্ষ্ট টাইম আমি লোকেলবিলাকে কৰিব বিচাৰোঁ, তাৰপিছতে আছে আৰু এনেকৈ লোকেলখিনিয়ে আছে। তো এটা এটা ভাল কথা ক'লে, বিশেষকৈ আমাৰ গাঁৱতে বহুত এক্টৰ এক্ট্ৰেছ লুকাই আছে, তো সিহঁতক এটা চান্স দিছে যাতে সিহঁতি নিজৰ প্ৰতিভাখিনি কেমেৰাৰ সন্মুখত প্ৰদৰ্শন কৰিব পাৰে। তো এটা ভাল কথা শুনিলোঁ। তো আপোনালোককো কৈছোঁ যে যদি তেনেকুৱা কোনোবা লোকেল আৰ্টিষ্ট আপোনালোকৰ মাজতো সোমাই আছে, তেন্তে সেই তেওঁলোকৰ সেই যিটো পাৰদৰ্শিতা যাতে আনৰ ওচৰত প্ৰদৰ্শন কৰিব পাৰে, তো অলপ সাহস দিয়ক, তো অলপ ছাপৰ্ট কৰক, যাতে যেনেকৈ আমাৰ নীলিমে আমাৰ লোকেল আৰ্টিষ্টখিনিক সহায় কৰিছে, এই লোকেল আৰ্টিষ্টখিনিৰ প্ৰতিভাখিনি আনৰ ওচৰত প্ৰদৰ্শন কৰিবলৈ তো প্ৰয়াস কৰিছে, তো তেনেকৈ কৰক। তো নীলিম, আজি যিখন তুমি শ্বৰ্ট ফিল্ম আজি দেখাবা, তো সেই শ্বৰ্ট ফিল্মখনৰ তোমাৰ মূল কাহিনী কেনেকুৱা অলপ কৈ দিয়া, অলপ যাতে মানে আমি আজি দুখন শ্বৰ্ট ফিল্ম দেখাম। এখন হ'ল বিয়লী বিনা বুলি আছে, বিতুপন দাসে কাহিনীটো লিখিছে আৰু মই ডাইৰেকশ্যন কৰিছোঁ, আৰু নেক্সটখন হ'ল ঘৃণা, সেইখন বিতুপন দাসে কাহিনীটো লিখিছে আৰু মই ডাইৰেকশ্যন কৰিছোঁ। মানে ঘৃণাখনৰ কাহিনীটো এনেকুৱা হ'ব, এজন পাগল আছে, তাৰ নাম প্ৰণৱ হয়, সি মানে তাৰ 90 জনী মানে দেখিব নোৱাৰে, প্ৰণৱক দেখিব নোৱাৰে, সেইকাৰণে ফাৰ্ষ্ট টাইম আমি চুইচাইড কৰা দৃশ্যটো দেখাইছোঁ। তাৰপিছতে মানে কাহিনীটো ওলাই যায় যে 90 এটা শংকৰ মানে ময়ে কৰিছোঁ বিজেনটো, মোৰ দ্বাৰা মানে তাক মাৰি পেলাই তেনেকুৱা এটা চিষ্টেম আছে, লাষ্টত গৈ মানে ফ্লেচবেকত গোটেইখিনি ধৰা পৰে তেনেকুৱাই আৰু। ঠিক আছে, বনমানীসকল যদি সকলোখিনি এতিয়াই কৈ দিওঁ, তো আপোনালোকে এই শ্বৰ্ট ফিল্মখন চোৱাৰ মজাই নাপাব, তো তেন্তে আমি শ্বৰ্ট ফিল্মখনো আপোনালোকক দেখাম। তো নীলিম, আকৌ পুনৰবাৰ তোমাক ধন্যবাদ জ্ঞাপন কৰিছোঁ এনেকুৱা এটা প্ৰয়াস ওলোৱাৰ বাবে, আৰু শুভেচ্ছা জনাইছোঁ, আৰু ভৱিষ্যত আহিবলগীয়া সেই দিনখিনিৰ বাবে তোমাক শুভকামনা, আগবাঢ়ি যোৱা সদায়, আৰু বছ ইমানে আৰু লগ পাম পাছত। ৰ'ব ৰ'ব, আৰু এটা কুৱেশ্যন থাকি গ'ল নীলিমক খুৰিবলৈ, আকৌ সেইবাবে তাক মাতি আনিলোঁ। তো ইয়াত যিখিনি লোকেল আৰ্টিষ্টৰ ব্যৱহাৰ কৰিছে বা লোকেল আৰ্টিষ্ট লৈ সেই শ্বৰ্ট ফিল্মখন বনাইছে, তো তেওঁলোকৰ বিষয়ে অলপ যদি কৈ দিয়া অলপ ভাল লাগিব, কাৰণ তেওঁলোকৰো এটা আশা যাতে দৰ্শকে জানিব পাৰে তেওঁলোকৰ বিষয়ে। আমাৰ এই ফিল্মখনত মেইন কাষ্টিং কৰিছে বিষ্ণু জ্যোতি দাস, মই আহিলে ভাল পাম, অকণ দেখিলে ওলাই আহিবা। ই হয় বিষ্ণুজ্যোতি দাস, বিজে বুলি মাতো আমি, ই মেইন কাষ্টিংটো কৰিছে, মেইন ৰোলত কৰিছে, আৰু ইয়াৰ ৱাইফজনী কৰিছে অৰ্চনা দাস, আপোনালোকে ই দেখাব, দুটা এটা শ্বট দেখাব, আপোনালোকে দেখিব, বহুত ভাল কাম কৰিছে, বহুত ভাল এক্টিং কৰিছে, সেইকাৰণে মোৰ ভাল লাগিছে মনটো। বাকী কেমেৰা কৰিছে জিন্দুমণি দাস, আৰু অভিজিত দাস কল গ'ল, এচিষ্টেণ্ট কত গ'ল মোৰ, আৰু ই কেমেৰা কৰিছে, বহুত ধুনীয়া কেমেৰা কৰিছে, তাৰ কাৰণে তোকো বহুত ধন্যবাদ, আৰু আগলৈও আমাৰ কামখিনিত যাতে সহায় কৰি যাওঁ। তো ফ্ৰেণ্ডছ, আজি ইয়াৰ পৰা জানিবলগীয়া কথাখিনি ইমানেই আছিল, আৰু বাকীখিনি আপোনালোকক দেখাবলৈ গৈ আছে, তামাম এনজয় হ'বলৈ গৈ আছে, এটা ধুনীয়া ব্লগ হ'বলৈ গৈ আছে, তো আপোনালোকে স্কিপ নকৰাকৈ ভিডিঅ'টো কমপ্লিট কৰক, বলক লকডাউনৰ পাছত ভাল অনুষ্ঠান হৈছে, মানুহে এনজয় কৰিব পাৰে, তো এনেকুৱা এটা এনজয় এটা অনুষ্ঠান হৈছে, ভিডিঅ'বোৰ চলি আছে, আৰু আমি মাজে মাজে শ্বৰ্ট ফিল্মবোৰ দেখাই থাকিম দুটামান, আৰু এইবোৰ দেখাই আছোঁ।
মজাই দি দিছে কিন্তু মজাই দিন মাইছে নেক্সট টাইম বুয়ে দেবগান নকৰিবি ও সরি বল হয় তহত হব গিয়া বুয়েরা বুঝি পাইছনে কোনো হোটেল নি কৰিব কথা তোকে কৈছো পাগল তো কোনে চিনে ভাই এই নিবা রে